ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আজি চৌসত্তৰ বছৰত ভৰি দিলে তেখেতৰ জীৱন সমগ্ৰ ভাৰতবাসীৰ বাবে এটা প্ৰেৰণাৰ প্ৰতীক এটা সাধাৰণ পৰিয়ালত জন্ম হৈ ভাৰতবৰ্ষক মহাশক্তিলৈ ৰূপান্তৰ কৰাৰ তেখেতৰ যি সপোন আৰু সেই সপোনক সংকল্প আৰু সংকল্প সিদ্ধিলৈ ৰূপান্তৰ কৰাৰ তেখেতৰ যি বিৰামহীন যাত্ৰা সেই যাত্ৰাক আমি আকৌ এবাৰ সন্মান জনাইছোঁ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক কৃতজ্ঞতা জনাইছোঁ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ জন্মদিনটো ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তাসকলে এটা সেৱাৰ দিন বুলি গণ্য কৰে আজিৰ এই দিনটোত গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত মই ৰক্তদান কৰি আৰ্তজনক সহায় কৰাৰ বাবে এটা বিনম্ৰ আৰু ক্ষুদ্ৰ প্ৰয়াস কৰিছোঁ মোৰ লগত মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা আমাৰ কেইবাজনো কাৰ্যকৰ্তাই আজি ৰক্তদান কৰিছে মই সকলোকে ধন্যবাদ জনাইছোঁ ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আজি চৌসত্তৰ বছৰত ভৰি দিলে তেখেতৰ জীৱন সমগ্ৰ ভাৰতবাসীৰ বাবে এটা প্ৰেৰণাৰ প্ৰতীক এটা সাধাৰণ পৰিয়ালত জন্ম হৈ ভাৰতবৰ্ষক মহাশক্তিলৈ ৰূপান্তৰ কৰাৰ তেখেতৰ যি সপোন আৰু সেই সপোনক সংকল্প আৰু সংকল্প সিদ্ধিলৈ ৰূপান্তৰ কৰাৰ তেখেতৰ যি বিৰামহীন যাত্ৰা সেই যাত্ৰাক আমি আকৌ এবাৰ সন্মান জনাইছোঁ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক কৃতজ্ঞতা জনাইছোঁ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ জন্মদিনটো ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তাসকলে এটা সেৱাৰ দিন বুলি গণ্য কৰে আজিৰ এই দিনটোত গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত মই ৰক্তদান কৰি আৰজনক সহায় কৰাৰ বাবে এটা বিনম্ৰ আৰু ক্ষুদ্ৰ প্ৰয়াস কৰিছোঁ মোৰ লগত মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা আমাৰ কেইবাজনো কাৰ্যকৰ্তাই আজি ৰক্তদান কৰিছে মই সকলোকে ধন্যবাদ জনাইছো আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ